जानाइछो आजिर भिडिओटो लै आपोनालोक सकलोके मोर चेनेल त्रिष्णास होम डायरी लै आरो आजि मय भिडिओ बनाइछो घरर परा कारण आमी गुवार परा आहिलु गुवार परा होल दिनमान आरो बेलेक भिडिओ आको दियाना गुवार ब्लग बो जेतुके मोर सम्पूर्ण दिया हुआ नासिल जदिओ डेली दिम बुलि कइसिलु कइसुए ब्लग बो जे मान बेसी भागर लागे फुरि फुरि गतेके ब्लग बो दिया हुआ नासिल तो एतिया लाहेले दि आसु और इतना गुवार ठाई एक्सप्लोर भिडिओ शेष जो भिडिओर पर आज भिडिओ मैं भाँ आज गुवार हम और यू भिडिओ मैं भाँ बहुत इम्पर्टेन्स है और सभी आज आपर ऊर लोल भिडिओ आशा करे उपकृत हम चाय पे और आज भिडिओ दो भिडिओ आसे मोर सी बेलेगे डेस्टिनेशन बेलेग ठाईर दो भिडिओ आम एठाल गई गुवार গটকে এই দুটা ভিডিও আহিবলে আছে কিন্তু যেখিনি গুয়ার ভিডিও আজি এই ভিডিওটোৰ দ্বারা আজি গুয়ার ভিডিওখিনি হেক হ'ব আৰু আজি মোষ্ট ইম্পৰটেন্ট বুলি এই কাৰণে কৈছো কাৰণ মই ভাবো বহুত ইম্পৰটেন্ট হয় যেতিয়া আমি এডাৰ ঠাই লৈ যাও তাৰ আমি যেতিয়া হোটেল লব লগা হয় আৰু হোটেলৰ পৰিবেশটো হোটেলৰ গুটেখিনি মোষ্ট ইম্পৰটেন্ট হয় যেতিয়া আমি ফেমিলি লৈ যাও ন তো এইখিনি সময়ত হোটেলৰ পৰিবেশটো ভাল হোৱাটো আমি বিচাৰো বা ভাল হ'ব লাগে সেইটো আমি বিচাৰো গতিকে মই কেনেকুৱা পালো হোটেল আৰু মই কেনেদৰে হোটেল বুকিং কৰিলো সেইখিনি আজি ভিডিঅটোত মই ক'ব খুজিছোঁ আৰু অকণমান দেখুৱাইছোঁ মই ক'ত আছোঁ কি কৰিছোঁ মই কৈ আছোঁ যে মই হোটেলৰ বিষয়ে ক'ম আপোনালোকক গতিকে আৰু মই তাত গৈ কাক লগ পালোঁ আৰু তাৰ আগতে মই আৰু দুজন মানুহক মই থেংকছ দিব লাগিব একচুৱেলি ভাইটি সেই দুজনকো মই থেংকছ দিব লাগিব কাৰণ আজিকালি আমি সকলোৱে জানোৱে যে আমি অনলাইন বুকিং কৰোঁ হোটেল হওক আমি অনলাইনে সব কৰোঁ তেনেকুৱা আজিকালি ইজি হৈ গৈছে কিন্তু মই অকণমান বেলেগ ধৰণে কৰিলোঁ আৰু মই কৰিলোঁ এটা ইউটিউব চেনেল চাই গুৱাৰ ট্ৰিপটোৰ কাৰণে হোটেল বুকিং মই এটা ইউটিউব চেনেল চাই কৰিলোঁ আৰু সেইটো বিষয়ে মই নকলে ভুল হ'ব আৰু তেওঁলোকক ধন্যবাদ নিদিলেও ভুল হ'ব সেইকাৰণে আজি এইখিনি ভিডিঅ'টো বনালোঁ তেওঁলোকক ধন্যবাদ দিয়াৰ কাৰণে আৰু আৰু তেওঁলোক হৈছে আমাৰ সকলোৰে পৰিচিত দুজন ভাইটি সকলোৱে জানে আৰু খুব এণ্টাৰটেইন কৰি আছে সকলোকে তেওঁলোক হ'ল সকলোৰে মৰমৰ নিপু আৰু বেতাল আৰু তেওঁলোকৰ চেনেলটো ক'বই নালাগে সকলোৱে মৰম দিছেয়ে আৰু দিয়ক আফ্ৰিকান ভালুক আৰু তেওঁলোকৰ চেনেলটো চাই আৰু তেওঁলোকৰ চেনেলটোৰ বিষয়ে মই কওঁ তেওঁলোকৰ চেনেলটো আমাৰ পৰিয়ালৰ সকলোৰে প্ৰিয় বিশেষকৈ মোৰ ল'ৰাৰ আৰু হাজবেণ্ডৰ আৰু মোৰো প্ৰিয় মোৰ অকণমান বেছিকৈয়ে প্ৰিয় আৰু তাৰ কাৰণটো হ'ল এটা ফিল এটা আহে তেওঁলোকৰ ভিডিঅ' চালে কাৰণ তেওঁলোকো নলবাৰীৰ হয় আৰু ময়ো নলবাৰীৰে হয় গতিকে তেওঁলোকৰ ভিডিঅ' চাই মইতো ভালেই পাওঁ কিন্তু মোৰ ল'ৰা আৰু হাজবেণ্ডৰ খুবেই প্ৰিয় আৰু ইমান ভাল পায় বিশ্বাস কৰক হাজবেণ্ডো যদি কামত ব্যস্ত থাকে গতিকে গোটেই ভিডিঅ' চোৱা নহয় কিন্তু যিদিনা মানে সময় পায় যিমানখিনি ভিডিঅ' মানে এৰা যায় নোচোৱাকৈ গোটেইখিনি যিমান ৰাতি হওক গোটেইখিনি ভিডিঅ' চাব তেওঁলোকৰ ইমান ভাল পায় আৰু তেওঁলোকে সঁচাকৈ খুব এণ্টাৰটেইন কৰি আছে আৰু মোৰ ল'ৰাটো ইমান ফেভৰেট তেওঁলোকে যিবোৰ কিছুমান ধেমালীয়া শব্দ কিছুমান কয় ন কেতিয়াবা ঘৰততো তেনেকুৱা শব্দই আমাৰ চলি যায় ল'ৰাই সেইবিলাক শব্দই ক'ব কয় মানে ইমান ভাল পায় ইমান হাঁহে সি আৰু মানে ৰিপিট কৰি কৰি চাই সি বস্তুবোৰ সি ইমান ভাল পায় সিহঁতৰ ভিডিঅ' চাই আৰু তেওঁলোকে এতিয়া ট্ৰিপত গৈছে মুম্বাইৰ গতিকে তাৰ পৰা ভালে ভালে ঘূৰি আহক আৰু তাৰে কামনা কৰিছোঁ আৰু লগতে শুভেচ্ছা জনাইছোঁ তেওঁলোকৰ এই যাতে যাত্ৰাটো সফল হওক তাৰ কাৰণে আৰু সেইকাৰণে মই আজি এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকক ধন্যবাদ এইটো কাৰণতে দিছোঁ কাৰণ তেওঁলোকে অলপতে গোৱা গৈছিলে চবে জানে গতিকে তেওঁলোকে ডেছক্ৰিপশ্যনত এটা নাম্বাৰ দিছিল আৰু সেই নাম্বাৰটোৰ জৰিয়তে আমি লগ পালোঁ গোৱাত গৈ এজন ভাইটি তেওঁলোকক দেখুৱাইছিল বহুতে গম পাইছে আৰু সেই ভাইটিজন হ'ল মনোজ হাজৰিকা তেওঁ অসমৰে হয় লখিমপুৰৰ গতিকে তেওঁক লগ পালোঁ আৰু মই সেই ফোন নম্বৰটোৰ জৰিয়তে নিপু আৰু বেতালে দিয়া ফোন নম্বৰটোৰ জৰিয়তে ইমান ধুনীয়া ঠাইডোখৰত থাকিব পালোঁ ইমান ধুনীয়া পৰিৱেশ হোটেলখনৰ আৰু তাতকৈ ডাঙৰ কথা ভাইটিজনক লগ পালোঁ ইমান ভাল লগা মানে ইমান গোটেইখিনি ইমান ধুনীয়াকৈ মেইনটেইন কৰিছে বা অকল আমাৰ মানে চব কাষ্টমাৰ ধুনীয়াকৈ কৰিছে আৰু বিশেষকৈ আমি অসমৰ বুলি কয় তেওঁ বহুতখিনিয়ে আমাক ভাল ভাল মানে ট্ৰিপটো ভাল লগা কৰি দিলে সঁচাকৈ বহুত ভাল লাগিলে গতিকে আজি মই মোৰ ভিডিঅ'টোৰ জৰিয়তে নিপু আৰু বেতালক ধন্যবাদ জনাইছোঁ তোমালোকে নাম্বাৰটো ডেছক্ৰিপশ্যনত দিলা
বহুত ভাল হোটেল এখনত থাকিব পালোঁ তোমালোকৰ জৰিয়তে বা ভাল ভাইটি এজনো পালোঁ। তাৰ কাৰণে তোমালোকক বহুত বহুত ধন্যবাদ আৰু তোমালোকৰ চেনেলটোলৈ শুভেচ্ছা জনাইছোঁ। আৰু এতিয়া আহোঁ মই হোটেলখনৰ কথালৈ। হোটেলখনৰ আজিৰ ভিডিঅ'টোত মই অকণ অকণ হোটেলখন দেখুৱাম ক'ত কি কেনেকুৱা আৰু সেই ভাইটিজনেও অকণমান কৈ দিব হোটেলখনৰ বিষয়ে ক'ত কেনেকুৱা গোৱাৰ কোনখিনি ঠাইত আছে কোনখিনি ঠাইৰ পৰা কিমান ডিষ্টেঞ্চ ক'ত কি চাব পৰা যায় গোটেইখিনি অকণমান ভাইটিয়ে কৈ দিব আজি মোৰ ভিডিঅ'টোত। গতিকে আজিৰ ভিডিঅ'টো শেষ ভিডিঅ' হ'ব গোৱাৰ পৰাই আৰু গোৱাৰ এইটো ভিডিঅ' হোটেলৰ আৰু এইটো ভিডিঅ'ৰ পৰা শেষ ভিডিঅ'। গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় আৰু মই ভাবিছোঁ আপোনালোকেও উপকৃত হ'ব ভিডিঅ'বোৰ ভিডিঅ'টো চাই, কাৰণ কৈছোঁৱেই আগতে আমি ঠাইডোখৰত গ'লে বিশেষকৈ আমি হোটেলখন ইম্পৰ্টেঞ্চ হ'ব লাগে, কাৰণ হোটেলখনৰ পৰিৱেশটো খুব ইম্পৰ্টেণ্ট হ'ব লাগে আৰু যিকেইদিন থাকোঁ সেইকেইদিনে আমাৰ হোটেলখনে এটা ঘৰৰ দৰে হৈ পৰে। গতিকে সেই পৰিৱেশটো এটা লাগে থকাৰ কাৰণে হোটেলখনত। গতিকে সেই পৰিৱেশটো মই গোটেইখিনি পাইছোঁ, সঁচাকৈ কৈছোঁ বহুত ভাল লাগিছে হোটেলখনত থাকি আৰু ভাইটিক লগ পাই বহুত ভাল লাগিছে। তোমাক বহুত বহুত ধন্যবাদ দিছোঁ ভিডিঅ'টোৰ জৰিয়তে। আৰু এতিয়া মই আপোনাক আজি ভিডিঅ'টোত হোটেলখন অকণ দেখুৱাম আৰু গোটেইখিনি ক'ব হোটেলখনৰ বিষয়ে ভাইটিয়ে। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু শেষত দুকপিমান গোৱাৰ ফটো শ্বেয়াৰ কৰিছোঁ আজিৰ ভিডিঅ'টোত। দুকপিমান ফটো ইউটিউবত সাঁচি ৰাখোঁ বুলিয়ে শ্বেয়াৰ কৰিছোঁ। গতিকে আজিৰ ভিডিঅ'টোত আপোনালোকে মৰম দিব আৰু আশা ৰাখিছোঁ আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই। তেনেহ'লে আজিলৈ আহিছোঁ আৰু এতিয়া আপোনালোকে ভিডিঅ'টো চাই লওক, মই গোটেইখিনি দেখুৱাই যাই থাকিম। আজিলৈ আহিছোঁ পুনৰ আৰু নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে। আজিলৈ বাই বাই, ভিডিঅ'টো চাই থাকক আপোনালোকে শেষলৈ। আৰু এতিয়া দেখুৱাইছোঁ হোটেলখন বাহিৰৰ পৰা। এয়া হোটেল হ'ল হোটেল দ্য আলকাজাৰ হোটেলখনৰ নাম আৰু এয়া বিল্ডিংটো বাহিৰৰ পৰা দেখুৱাইছোঁ হোটেলখন আৰু এয়া সমুখৰ পৰা দেখুৱাইছোঁ আপোনালোকক। আৰু হোটেলখনৰ এতিয়া ভিতৰৰ মই ৰুমখিনি দেখুৱাইছোঁ আগৰ ব্লগত। আৰু ইয়াতে গোটেইখিনি সুবিধা আছে, ইয়াত কাৰ স্কুটি যিখিনি আমি ভাড়াত লওঁ ফুৰাৰ কাৰণে সেইখিনি একদম ক'তো যাব নালাগে, হোটেলৰ ওচৰতে সন্মুখতে এইবোৰ আছে, ইয়াৰ ল'ব পাৰে যি ইচ্ছা, গাড়ী হওক স্কুটি হওক এনেদৰে ল'ব পাৰে, সম্পূৰ্ণ একদম ওচৰতে ক'তো বেলেগত যাব নালাগে, গোটেইখিনি সুবিধা আছে। আৰু এতিয়া আহিছোঁ ৰেষ্টুৰেণ্টখন, যিখন ৰেষ্টুৰেণ্টত এয়া ৰেষ্টুৰেণ্টখন দেখুৱাইছোঁ, এয়া ব্ৰেকফাষ্ট কৰাৰ মুহূৰ্তখিনি, খুব ধুনীয়া ৰেষ্টুৰেণ্ট আৰু খানাও বহুত টেষ্টি হয়। আৰু এতিয়া আমি গোটেইবোৰে এয়া চাওক, আমিও ব্ৰেকফাষ্ট কৰি আছোঁ। এইখিনি মই ৰাতিপুৱাই ভিডিঅ' কৰি থৈছোঁ আপোনালোকক দেখুৱাম বুলি। ৰেষ্টুৰেণ্টখন খুব ধুনীয়া খানা পায় আৰু ব্ৰেকফাষ্টটো খুব ধুনীয়া দিছিলে। আৰু এতিয়া গৈ আছোঁ ওপৰত, মই ভিডিঅ'ত ৰুমটো দেখুৱাইছোঁৱে, গতিকে ৰুমটো আজি দেখুৱা নাই। এতিয়া একদম ওপৰত গৈছোঁ য'ত আছে চুইমিং পুল, আৰু সেইটোলৈ গৈ আছোঁ। আৰু তাত খুব ধেমালি ফূৰ্তি কৰিব পাৰে, চুইম কৰি কৰি ৰাতিও কৰিব পাৰে, কোনো কথা নাই। খুব ভাল লগা, খুব ধুনীয়া পৰিৱেশ। এয়া চাওক, আমি এতিয়া ৰাতিপুৱাই আহিছোঁ, আজি এতিয়া প্ৰায় 10:30 বাজিছে, এইখিনি সময়তে আমি চুইম কৰিম বুলি আহিছোঁ আৰু ৰাতি আমাৰ যোৱাই নহ'ল। ৰাতি আৰু ভাল লাগে পৰিৱেশটো। গতিকে এইখিনি অকণমান আপোনালোকক দেখুৱাইছোঁ ক'ত কি আছে। ৰুমটোৰ মই দিছোঁ আগতে, গতিকে ৰুমটো দেখুৱা নাই আজি, হোটেলখন দেখুৱালোঁ আপোনালোকক বাহিৰৰ পৰা আৰু কি কি সুবিধাখিনি আছে সেইখিনি দেখুৱাইছোঁ। এয়া চুইমিং কৰাৰ সুবিধা আছে, একদম মানে ফেমিলি হোটেল হয়, খুব ধুনীয়া, বাচ্চাবোৰেও খুব ভাল ফূৰ্তি কৰিব পাৰে। ইয়াত চাব বাচ্চাবোৰেও পূৰা খেলি আছে, ইয়াত দেখিছেনে, আৰু বাবুৱে পূৰা খেলি আছে। মই বাৰু পানীত যোৱা নাই আৰু সঁচাকৈ বহুত ধুনীয়া, ইয়াতে খুব ধুনীয়াকৈ ফূৰ্তি কৰি এনজয় কৰি চুইম কৰিব পাৰে, ৰাতিও ফুল এনজয় কৰিব পাৰে, খুব ধুনীয়া হয়। গতিকে এইখিনি অকণমান আপোনালোকক দেখুৱাইছোঁ আৰু হোটেলখনৰ বিষয়ে সম্পূৰ্ণ ক'ব ভাইটিয়ে গোটেইখিনি, কোনখিনি কোন গোৱাৰ কোন ঠাইৰ এইখন হোটেল গোটেইখিনি ভাইটিয়ে জনাব। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক আৰু সদায় কোৱাৰ দৰে আজিও কৈছোঁ, যদিও ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ লাইক এটা কৰিব আৰু চেনেলটো যদি মোৰ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে চাই থাকক আপোনালোকে এইখিনি হোটেলৰ, অকণমান আপোনালোকে উপভোগ কৰক। আৰু সঁচাকৈ কৈছোঁ ৰুমটোৰটো দিছোঁৱেই, খুব ধুনীয়া হোটেলখন, খুব ধুনীয়া পৰিৱেশ। আৰু চাওক এয়া আকৌ এবাৰ দেখুৱাই দিছোঁ চুইমিং পুলৰ পৰিৱেশটো, এইবোৰ এনেদৰে বেডবোৰ আছে। মই সদায় কৈ আছোঁ ন, হোটেলতে চিকি আছোঁ গোটেইখিনি ডিটেইলছ দিম বুলি, তাক লগ পাই আছোঁ আৰু সেই ফাৰ্ষ্ট ব্যক্তিজনে হ'ল ভাইটি। হেল্ল' মনোজ ভাইটি,
মোৰ চেনেলৰ যোগেদি সকলোকে দেখাই দিছোঁ। আৰু মই ক'ব বিচাৰিছোঁ যে ইয়াতে আহক, গোৱা আহক, গোৱা চাওক আৰু এওঁৰ লগত যোগাযোগ কৰিলে গোটেইখিনি খুব ধুনীয়াকৈ পাব আৰু আপোনালোকে হোটেল থকা মিলা গোটেইখিনি ঠাই এক্সপ্ল'ৰ কৰা গোটেইখিনি এওঁ বুজাই দিব পাৰিব আৰু খুব ভাল লাগিলে এওঁক লগ পাই। আৰু আপোনালোকে আহক একচুৱেলি আমাৰ নিয়াৰ বাই কলেংবুট বীচত আছে, গোটেই মেইন লোকেশ্যনত আছে। তাৰপিছত আপোনাৰ ৰাইট ছাইডে গ'লে আপোনাৰ হ'ব বাগা বীচ আৰু লেফ্ট ছাইডে কান্দুলিম বীচ, এইটো মেইন লোকেশ্যনত আমাৰ প্ৰপাৰ্টিটো আছে। আৰু আমাৰ ইয়াত কি হয় আপোনাৰ প্ৰাইভেচি লাইক চব এ টু জেড প্ৰাইভেচি হয়, স্কুটিৰ পৰা ধৰি গোটেইখিনি আমি এৰেঞ্জ কৰি দিওঁ। মাজতে আছে, চেণ্টাৰতে আছে আৰু ভিলা চিলাৰ পৰা আমি চব কটেজ যাক যেনেকৈ যি প্ৰপাৰ্টি লাগে সেইটো হিচাপত আমি এৰেঞ্জ কৰি দিওঁ। গোটেইখিনি আমাৰ লগত আছে প্ৰপাৰ্টি, তেনেকুৱা একো মানে গুড এণ্ড গুড হস্পিটেলিটি আমি বেষ্ট এণ্ড বেষ্ট দিবলৈ আমি ট্ৰাই কৰোঁ। আৰু ভাল লাগিল যিহেতুকে আমাৰ অসমৰে হয়, অসমৰ ল'ৰা হয়, ইমান ধুনীয়াকৈ কাম কৰি আছে গোৱাত। আপোনালোকেও ছাপৰ্ট কৰক, ইয়াতে আহিলে এওঁক যোগাযোগ কৰক আৰু তেওঁ কাম কৰিব উৎসাহ পাব তেতিয়াহ'লে আৰু আগবাঢ়ি যাব পাৰিব গোটেইখিনি। গতিকে মোৰ চেনেলৰ জৰিয়তে এওঁক শুভেচ্ছা দিলোঁ আৰু আমাৰ সেইখিনি কৰাৰ কাৰণে বহুত বহুত থেংক ইউ জনালোঁ। আৰু